سلامٌ علیکم طبتم مبارکۃً طیبہ ربی اعوذ بک من حمزات الشیاطین واعوذ بک ربی ان یحضرون ربی اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی ربی زدنی علما الحمدللہ প্রিয় দর্শকবৃন্দ মহান আল্লাহে এই কুরআন মজিদত কইছে যে ওয়ামান আহসানু কাওলান মিম্মান দাআ ইলাল্লাহ, যে তেওঁতকৈ আৰু কাৰ কথা উত্তম হ'ব পাৰে যিয়ে আল্লাহৰ প্ৰতি আহ্বান জনায়। গতিকে প্ৰিয় দৰ্শকবৃন্দ, ইতিমধ্যে মহান আল্লাহৰ সেই কথাৰ ওপৰত সৰুগত কৰি বিগত প্ৰায় ডেৰটা বছৰে ধৰি আমি এই কুৰআন মজিদৰ অসমীয়া অনুবাদৰ চৰ্চাৰ ধাৰাবাহিকতা আমি চলাই আহিছোঁ। মহান আল্লাহৰ ওচৰত আমি অগণন কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, যিহেতু মহান আল্লাহৰ প্ৰত্যক্ষ সহায়ৰ অবিহনে আমি এই ধাৰাবাহিকতা আমি কেতিয়াও অক্ষুণ্ণ ৰাখিবলৈ ব্যক্তিগতভাৱে সক্ষম নহওঁ। গতিকে যি কি নহওক, প্ৰিয় দৰ্শকবৃন্দ, প্ৰতিদিনৰ দৰে আজিও আমি আপোনালোক সকলোকে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমন্ত্ৰণ জনাইছোঁ আল্লাহৰ দ্বাৰা নাজিলকৃত এই বিস্ময়কৰ মহাগ্ৰন্থ আল কোৰআনৰ মাজলৈ। আৰু ইনশাআল্লাহ আমাৰ আজিৰ ধাৰাবাহিকতাৰ দিশৰ পৰা আমি আৰম্ভ কৰিব লৈছোঁ 462 নং খণ্ডটি কোৰআন মজিদৰ 43 নং সূৰা আজ-জুখৰুফৰ 14 নং আয়াতৰ পৰা। বিসমিল্লাহিৰ ৰহমানিৰ ৰহিম, ৱা ইন্না ইলা ৰাব্বিনা লা মুনকালিবুন। প্ৰিয় দৰ্শকবৃন্দ, বিষয়বস্তুৰ প্ৰসংগ আমি দেখিছোঁ যে মহান আল্লাহে মানুহৰ বাবে এই পৃথিৱীত কেনেধৰণৰ ব্যৱস্থাপনাসমূহ দিছে। পৃথিৱীখন আমাৰ আশ্ৰয়স্থল কৰি দিছে, সমতল ভূমি কৰি দিছে। এই পৃথিৱীত মানুহ এঠাইৰ পৰা আন ঠাইলৈ যাবলৈ আল্লাহে বহুতো পথ সৃষ্টি কৰি দিছে। ইয়াৰ উপৰিও মহান আল্লাহে যাতায়াতৰ দিশটোৰ বিষয়ে উল্লেখ কৰিছে যে নৌযানসমূহ বা চতুষ্পদ জন্তুসমূহ মানুহৰ আৰোহণ কৰি এঠাইৰ পৰা আন ঠাইলৈ যাবৰ বাবে মানুহে আল্লাহে ব্যৱস্থাপনা কৰি দিছে। গতিকে প্ৰসংগৰ সেই ধাৰাবাহিকতাৰ লগত সংগতি ৰাখি পৰৱৰ্তী 14 নং আয়াতত মহান আল্লাহে কৈছে যে ৱা ইন্না ইলা ৰাব্বিনা লা মুনকালিবুন। আৰু নিশ্চয় ৱা ইন্না ইলা ৰাব্বিনা, আমাৰ সৃষ্টিকৰ্তা তথা প্ৰতিপালকৰ দিশলৈ লা মুনকালিবুন, আমি সকলোৱে ঘূৰি যাব লাগিব। ৱা জাআলু লাহু মিন ইবাদিহি হুজআন, ৱা জাআলু লাহু মিন ইবাদিহি জুজআন ইন্নাল ইনসানা লা কাফুরুম মুবিন। সব প্রিয় দর্শকবৃন্দ, মহান আল্লাহে মানুহৰ বাবে সকলো ধৰণৰ ব্যৱস্থাপনা কৰি দিয়াৰ পাছতো মানুহ কিন্তু আল্লাহৰ প্ৰতি অকৃতজ্ঞ। সেই দিশটো মহান আল্লাহে এনেধৰণে কৈছে যে ৱা জাআলু, আৰু সিহঁতে কৰি লৈছে লাহু, তেওঁৰ সৈতে অৰ্থাৎ আল্লাহৰ সৈতে, মিন ইবাদিহি, তেওঁৰেই বান্দাসমূহৰ মাজৰ পৰা, গোলামসমূহৰ মাজৰ পৰা, যুজ আন, তেখেতৰ অংশীদাৰ কৰি লৈছে। য'ত আল্লাহৰ একত্ববাদৰ দিশ মহান আল্লাহে মানুহক জনাই আছে, কেৱল আল্লাহেহে এই পৃথিৱী তথা আকাশমণ্ডল সৃষ্টি কৰিছে, আকাশৰ পৰা বৰষুণ দিছে, মৃত পৃথিৱীক জীৱিত কৰি মানুহৰ বিভিন্ন ধৰণৰ শস্য উৎপাদন কৰি মানুহৰ জীৱিকাৰ ব্যৱস্থা কৰি দিছে, যাতায়াতৰ ব্যৱস্থা কৰি দিছে, সকলো ধৰণৰ ব্যৱস্থাপনা মহান আল্লাহে মানুহৰ বাবে এই পৃথিৱীত কৰি দিয়াৰ সত্ত্বেও মানুহৰ বিষয়ে কৈছে যে ৱা জাআলু, আৰু সিহঁতে কৰি লয় লাহু, হুদিয়াত আল্লাহক বুজাইছে লাহু, তেওঁৰ সৈতে, মিন ইবাদিহি, তেওঁৱেই সৃষ্টি কৰা তেওঁৰ গোলামসকলৰ মাজৰ পৰা, বান্দাসকলৰ মাজৰ পৰা, যুজআন, আল্লাহৰ অংশী বনাই লয়। গতিকে আল্লাহে কৈছে ইন্নাল ইনসানা লা কাফুরুম মুবিন, মানুহ সন্দৰ্ভত আল্লাহে কৈছে ইন্নাল ইনসানা, নিশ্চয় মানুহ জাতি
লা কাফুরুম মুবিন, একেবারে স্পষ্ট এক অকৃতজ্ঞ জাতি বলে অভিহিত করেছে। যেহেতু মহান আল্লাহে সকল ধরনের পৃথিবীত মানুষের ব্যবস্থাপনা করে দিয়ার পাছতো মানুষে আল্লাহর সত্যি অংশীদারিত্ব করে লৈছে। গতি প্রিয় দর্শকবৃন্দ, কুরআন মজিদর মূল মেসেজ আমি বুঝার চেষ্টা করব লাগে যে আল্লাহে কেবল একত্ববাদর দিকট বুঝিবর মানুষক বিভিন্ন ভঙ্গিমারে বিভিন্ন প্রকারে মানুষক শিক্ষা দি আছে এই কুরআন মজিদ। তথাপিও কিন্তু মানুষে আল্লাহর সত্যি অংশীদারিত্ব করা অপরাধেই হয়েছে আল্লাহর দৃষ্টিত মানুষে করা সর্বোত্তম অক্ষমণীয় অপরাধ। সেয়েহে মহান আল্লাহে মানব জাতিকে উদ্দেশ্য করে কইছে যে ইন্নাল ইনসান লা কাফুরুম মুবিন, যে মানুষ জাতি এনে ধরনের যে লা কাফুরুম মুবিন, একেবারে স্পষ্ট অকৃতজ্ঞ জাতি এটি। তারপর আয়াতত আল্লাহে কইছে আম ইত্তাখাজা মিম্মা ইয়াখলুকু বানাতিন। প্রিয় দর্শকবৃন্দ, আমি আহ্বান জানাম খুব গুরুত্ব সহকারে আমি প্রতিটি আয়াতর প্রতিটি দিক প্রকৃততে মহান আল্লাহে কি কথা আমাক কব বিচাৰিছে সেই আদর্শর প্রতি আমি গুরুত্ব দিব লাগিব। আল্লাহর আয়াতে প্রকৃততে আমাক কি মেসেজ দিব বিচাৰিছে? মানুষ স্পষ্ট অকৃতজ্ঞ বলে কোৱাৰ পাছত কিয় অকৃতজ্ঞ কৈছে? কিয়নো মানুষের দ্বারাই আল্লাহর উপর আমার একমাত্র সৃষ্টিকর্তা যি পরম করুণাময় পরম দয়াশীল, তেখেতর উপর মানুষেই বিভিন্ন ধরনের অভিযোগ আনে। সেই অভিযোগ সন্দর্ভত মহান আল্লাহে ইয়াত এনে ধরনের উল্লেখ করেছে যে আম ইত্তাখাজা, অথবা কি তেখেতে গ্রহণ করেছে নেকি, মিম্মা তার মাজর পরা, ইয়াখলুকু তেখেতে যি সৃষ্টি করেছে তারপরা, অথবা তেখেতে অর্থাৎ আল্লাহে কি গ্রহণ করেছে নেকি, বানাতিন কন্যা সন্তান সকলক, ওয়া আসফাকুম আর তোমালোকর ভাবে নির্বাচিত করে দিছে, বিল বানিনা পুত্র সন্তান সকলক। প্রিয় দর্শকবৃন্দ, এই আয়াত বুঝিবর ভাবে আমি কিছু গভীরতালয় আমার দর্শন কিছু গভীরতালয় আমি সোমাব লাগিব। আয়াতত আল্লাহে কৈছে যে আল্লাহে কি গ্রহণ করেছে নেকি, মিম্মা ইয়াখলুকু তেখেতে যি সৃষ্টি করেছে, মিম্মা তার মাজর পরা, বানাতিন কন্যা সন্তান সকল কি আল্লাহে গ্রহণ করেছে নেকি, আর কৈছে ওয়া আসফাকুম আর তোমালোকর ভাবে বাছনি করে দিছে, বিল বানিনা পুত্র সন্তান সকলক। এই দিকটি বুঝিবর ভাবে আমি যেহেতু আল্লাহে আল্লাহর সত্যি অংশীদারিত্ব করার দিকটি উল্লেখ করেছে ইয়ার আগতে, বিশেষভাবে আইডল ওয়ার্শিপিং, আইডল ওয়ার্শিপিংত আমি যদি লক্ষ্য করো গরিষ্ঠ সংখ্যক আইডলে, প্রায় সকল আইডলে মন করিব যে ফেমিনেন জেন্ডার, ফেমিনেন জেন্ডার অর্থাৎ স্ত্রীলিঙ্গ যিসকল আইডলক বনাই লয় তেওঁলোকে, মন করিব আমার ভারতবর্ষতো আমি বিভিন্ন অ্যাঙ্গুলেরে আমি এই দিকটো বুজার চেষ্টা করিব পাৰো যে যিমান আইডল পূজা করে তার প্রায় সকলোবোৰে ফেমিনেন। কিহৰ বাবে ফেমিনেন? কিয়নো তেওঁলোকে অভিযোগ করে যে আল্লাহে কন্যা সন্তান গ্রহণ করেছে। গতিকে এই ফেমিন নেন আইডলবোৰক আল্লাহৰ প্ৰকৃততে সন্তান হিচাপে গণ্য কৰাৰ বাবেই তেওঁলোকে এনে ধৰণৰ ফেমিনেন জেণ্ডাৰৰ আইডল বনাই ওয়ার্শিপিং কৰে। সেই দিশটো ইয়াত আল্লাহে প্ৰশ্ন কৰিছে অবিশ্বাসকাৰী আইডল ওয়ার্শিপাৰসকলক যে আল্লাহে কি গ্ৰহণ কৰিছে নেকি, তেওঁৱেই সৃষ্টি কৰা, তেখেতৰ সৃষ্টিৰ মাজৰ পৰা কন্যা সন্তানসমূহ আৰু তোমালোকৰ বাবে পুত্ৰ সন্তানসমূহক দি দিছে, তোমালোকৰ বাবে পুত্ৰ সন্তান বাছনি কৰা দিশটো পৰৱৰ্তী আয়াতসমূহত আল্লাহে আৰু বিতংভাৱে উল্লেখ কৰিছে। পৰৱৰ্তী আয়াতত কৈছে ৱাইজা বুছিৰা আহাদুহুম, ৱাইজা আৰু যেতিয়া বুছিৰা
যে সিহঁতক সুসংবাদ দিয়ে, আহাদুহুম সিহঁতৰ মাজৰ কোনো এজনে যেতিয়া সিহঁতক সুসংবাদ দিয়ে, বিমা দাৰাবা লি ৰহমানি, বিমা দাৰাবা কিহৰ সুসংবাদ, বিমা দাৰাবা লি ৰহমানি পৰম কৰুণাময়ৰ প্ৰতি তেওঁলোকে যিটো দিশ সিহঁতে আগবঢ়াইছে। অৰ্থাৎ ইয়াৰ আগৰ আয়াতত দেখিছোঁ যে পৰম কৰুণাময় অৰ্থাৎ মহান আল্লাহে কন্যা সন্তান গ্ৰহণ কৰাৰ দিশটো আহিছে। গতিকে মানুহৰ চাৰিত্ৰিক এটি দিশ ইয়াত উল্লেখ কৰিছে এনেধৰণৰ যে ৱাইজা বুছিৰা আহাদুহুম বিমা দাৰাবা লিৰহমানি, যেতিয়া সিহঁতৰ মাজৰে কোনো এজনে আহি সুসংবাদ দিয়ে কোনটো বিষয়, বিমা দাৰাবা লিৰহমানি, যিটো বিষয় সিহঁতৰ পৰম কৰুণাময়ৰ প্ৰতি সিহঁতে দাঙি ধৰিছে। অৰ্থাৎ পৰম কৰুণাময়ে কন্যা সন্তান গ্ৰহণ কৰাৰ খবৰটো তেওঁ নিজৰ বেলিকা, যেতিয়া কাৰোবাৰ কন্যা সন্তান জন্ম হয় সেই দিশটো কৈ আছে, যিটো বিষয় পৰম কৰুণাময়ৰ ওপৰত তেওঁলোকে দাঙি ধৰিছে। সেই খবৰটোৱে যদি সিহঁতৰ মাজৰ কোনোবা এজনে আহি সিহঁতক সুসংবাদ দিয়ে, মাছালান তেনেধৰণেই জল্লা ৱাজহুহু, তেতিয়া জল্লা হৈ যায় ৱাজহুহু, সিহঁতৰ মুখখন মুশৱাদ্দান একেবাৰে কলা পৰি যায়। ৱাহুম কাজিমুন, আৰু সিহঁত তেতিয়া বহুতো দুশ্চিন্তাত পৰি যায়। গতিকে প্ৰিয় দৰ্শকবৃন্দ, এই দিশটো মানুহে অস্বীকাৰ কৰিব নোৱাৰে। যিসকল বিবাহিত দম্পতি আছে, প্ৰত্যেক দম্পতীয়ে গৰিষ্ঠ সংখ্যকে, প্ৰায় সকলো বুলি ক'লেও হয়তো ভুল কোৱা নহ'ব, তেওঁলোকৰ সন্তান সদায় পুত্ৰ সন্তান কামনা কৰে। সেই দিশটোৱে আল্লাহে ইয়াত উদঙাই দেখুৱাব বিচাৰিছে যে যি কন্যা সন্তান তোমালোকে অভিযোগ কৰিছা যে মহান আল্লাহে গ্ৰহণ কৰিছে, সেই সুসংবাদটোৱে যদি তোমালোকৰ মাজৰ কোনোবা এজনে আহি তোমালোকক খবৰ দিয়ে, অৰ্থাৎ যে তোমালোকৰ কন্যা সন্তান জন্ম হৈছে বুলি যেতিয়া স্ত্ৰীৰ খবৰ দিব, তেতিয়া কৈছে যে এই কথা শুনাৰ লগে লগে সিহঁতৰ মুখখন কলা পৰি যায় আৰু দুশ্চিন্তাত পৰে। এই বাস্তৱতা প্ৰিয় দৰ্শকবৃন্দ আমি কোনেও অস্বীকাৰ কৰিব নোৱাৰোঁ, বিশেষভাৱে বিবাহিত লোকসকলে ক'ব পাৰে, মানুহক দেখুৱাই ক'ব পাৰে, নাই আমাৰ ল'ৰা ছোৱালী একেই, আমাৰ কোনো পাৰ্থক্য নাই। প্ৰিয় দৰ্শকবৃন্দ, এইবোৰ মুখৰ কথা, মুখৰ কথা, অন্তৰেৰে সদায় গৰিষ্ঠ সংখ্যকেই, কিন্তু মই 100% বুলি মই নকওঁ, কিন্তু গৰিষ্ঠ সংখ্যকে প্ৰকাশ নকৰিব পাৰে, অন্তৰৰ ভিতৰত সেই কথাবোৰ গোপন হৈ থাকে। স্ত্ৰী স্বামীৰ মাজত খুব তেওঁলোকে গোপনভাৱে এই দিশটো আলোচনা কৰিব পাৰে, কিন্তু প্ৰকাশ নকৰে। যিমানেই গোপন কৰক নকৰক, আল্লাহে বিজাতি সুদূৰ, অন্তৰৰ চুকত সোমাই থকা কথাৰ বিষয়েও আল্লাহে জানে। গতিকে আল্লাহে মানুহৰ এই চাৰিত্ৰিক দিশটো কন্যা সন্তান সন্দৰ্ভত আল্লাহে দেখুৱাইছে। তেওঁলোকে অভিযোগ কৰিছে যে আল্লাহে কন্যা সন্তান গ্ৰহণ কৰিছে, আৰু সেই সুসংবাদটোৱে সিহঁতৰ ক্ষেত্ৰত যেতিয়া ব্যক্তিগত দিশত যেতিয়া কোৱা যায়, তেতিয়া সিহঁতৰ মুখখন কলা পৰি যায় আৰু তেওঁলোক দুশ্চিন্তাত পৰে। যিধৰণে সন্তান জন্ম হোৱাৰ ক্ষেত্ৰত মানুহে ফূৰ্তি কৰিব লাগে, হয়তো সেই ফূৰ্তি গৰিষ্ঠ সংখ্যকে নকৰে, কাৰণ কন্যা সন্তান জন্ম হোৱাৰ বাবে সিহঁতৰ মুখখন কলা পৰি থাকে, তেওঁলোকে বিভিন্ন ধৰণৰ দুশ্চিন্তাত পৰে। এই দিশটো মহান আল্লাহে একেবাৰে স্পষ্ট কৰি বিশ্লেষাত্মক দৃষ্টিভংগীৰে আমাক দেখুৱাব বিচাৰিছে। তাৰপাছত কৈছে আৱামান, অথবা সেই কন্যা সন্তান সন্দৰ্ভত কৈছে আৱামান মাই ইউনাস ইউনাসাউ ফিল হেলিয়াতি, অথবা মাই ইউনাসাউ, এই কন্যা সন্তানসকলক যে লালন পালন কৰিব লগা হয় ফিল হেলিয়াতিহি, বিভিন্ন ধৰণৰ অলংকাৰ, কন্যা সন্তান হোৱাৰ লগে লগে তেওঁলোকক অলংকাৰ
গহনা ইত্যাদি তেওঁলোক যেতিয়া ডাঙৰ হ'ব তেওঁলোকক লালিত পালিত কৰিব লগা হয়। এই যে বিষয়টো তেওঁলোকে আল্লাহৰ ওপৰত উত্থাপন কৰিছে বিষয়টো ওয়াহুৱা ফিল খিদামি গাইৰু মুবিন, এই বিষয়টো গাইৰু মুবিন, সিহঁতে স্পষ্ট কোনো যুক্তি দাঙি নধৰাকৈ তেওঁলোকে আল্লাহৰ ওপৰত এই দিশটো অভিযোগ আনে, অথচ সেই অভিযোগৰ সপক্ষে কোনো ধৰণৰ উপযুক্ত স্পষ্ট যুক্তি প্ৰমাণ দেখুৱাব নোৱাৰে। তাৰপাছত আল্লাহে কৈছে, চাওক মানুহৰ আইডল ৱৰশ্বিপিঙৰ দিশটো আল্লাহে এই আয়াতসমূহত খুব বিশ্লেষাত্মক দৃষ্টিভংগীৰে দাঙি ধৰিব বিচাৰিছে। পৰৱৰ্তী আয়াতত কৈছে, ৱা জালু, আৰু সিহঁতে কৰি লয় আল মালাইকাতা, ফিৰিস্তাসকলক সিহঁতে কৰি লয় আল্লাজিনা, আল্লাজিনা দি ৰিলেটিভ প্ৰনাউন ফিৰিস্তাসকলক দেখুৱাইছে। ৱা জালু, আৰু সিহঁতে কৰি লয় আল মালাইকাতা, ফিৰিস্তাসকলক আল্লাজিনা, যিসকল ফিৰিস্তা, হুম ইবাদুর রহমানি, সিহঁতে হুম সিহঁত ইবাদু একনিষ্ঠ গোলাম, ফিৰিস্তাসকলৰ বিষয়ে কৈছে ইবাদুর রহমানি, পরম করুণাময়ৰ সিহঁত প্রকৃততে একনিষ্ঠ গোলাম, সেই একনিষ্ঠ গোলামসকলক সিহঁতে কৰি লৈছে, একনিষ্ঠ গোলাম অর্থাৎ ফিৰিস্তাসকল, সেই একনিষ্ঠ গোলাম ফিৰিস্তাসকলক সিহঁতে কৰি লৈছে ইনাসান, ফেমিনিন জেন্ডাৰ, মহিলা কৰি লৈছে। গতিকে ফিৰিস্তাসকলৰ যে আল্লাহৰ সৈতে যে ফিৰিস্তাসকলে থাকে, আল্লাহৰ আৰজ যে বহন কৰে, আমি ইতিমধ্যে পাই আহিছোঁ বিষয়বোৰ, সেই ফিৰিস্তাসকলক তেওঁলোকে অভিযোগ কৰে যে তেওঁলোক প্ৰকৃততে ফেমিনিন, স্ত্ৰীলিংগ। গতিকে আল্লাহে কৈছে, আশ্বাহিদু খালকাহুম, আল্লাহে প্ৰশ্ন কৰিছে, আ শাহিদু, সিহঁতে কি দেখিছে নেকি, খালকাহুম, সেই ফিৰিস্তাসকলক যে সিহঁতি কৈছে ফিৰিস্তাসকল মহিলা বুলি, ফিৰিস্তাসকলক কি সিহঁতে দেখিছে নেকি, প্ৰশ্ন কৰিছে, আ শাহিদু খালকাহুম, সিহঁতৰ সৃষ্টিক কি সিহঁতে দেখিছে নেকি, ফিৰিস্তাটো অদৃশ্য সত্তা, গতিকে অদৃশ্য সত্তা হোৱাৰ স্বত্তেও যুক্তিবিহীনভাৱে সিহঁতে দাবী কৰিব বিচাৰে যে এই ফিৰিস্তাসকল প্ৰকৃততে ফেমিনিন জেণ্ডাৰ, মহিলা বুলি ক'ব বিচাৰে, অথচ আল্লাহে কৈছে সিহঁত পৰম কৰুণাময়ৰ একনিষ্ঠ গোলাম, ইবাদুর রহমান বলে কয়ে আছে। গতিকে আল্লাহে প্রশ্ন করেছে যে আ শাহিদু, সিহঁতে কি দেখা পাইছে নেকি, খালকাহুম, সিহঁতর সেই ফিৰিস্তাসকলক সৃষ্টি কি সিহঁতে দেখা পাইছে নেকি, সা তুক তাবু, আল্লাহে কৈছে যে নিশ্চিতভাৱে লিখি ৰখা হ'ব, এই অভিযোগ সন্দৰ্ভত কৈ আছে, আল্লাহে কৈছে সা তুক তাবু শাহাদাতুহুম, সিহঁতৰ এই সাক্ষী, সিহঁতে যে কৈছে যে ফিৰিস্তাসকলক মহিলা বুলি যে অভিযোগ আনিছে, আল্লাহে প্ৰশ্ন কৰিছে সিহঁতক সেই ফিৰিস্তাসকলৰ সৃষ্টি কি সিহঁতে দেখা পাইছে নেকি, পৰৱৰ্তী আয়াতত আল্লাহে কৈছে সা তুক তাবু, নিশ্চিতভাৱে এই অভিযোগ, সিহঁতে কৰা অভিযোগ লিখি ৰখা হ'ব, শাহাদাতুহুম, সিহঁতৰ এই সাক্ষী, ফিৰিস্তাসকলক যে মহিলা বুলি কৈছে সেই সাক্ষী লিখিত লিখি ৰখা হ'ব, ৱা ইয়াছ আলুনা, আৰু এই সন্দৰ্ভত সিহঁতক প্ৰশ্ন কৰা হ'ব। তাৰপাছত কৈছে, ৱা কালু লাউছা আৰ ৰহমানু, এতিয়া সেই অগ্ৰাহ্যকাৰী, অবিশ্বাসকাৰী, আল্লাহৰ কিতাপৰ, আল্লাহৰ কথাৰ অবিশ্বাসকাৰী লোকসকলে কেনেধৰণৰ কথা কয়, সেই দিশটো দাঙি ধৰি কৈছে, ৱা কালু, আৰু সিহঁতে কয় লাউছা আৰ ৰহমানু, যদি পৰম কৰুণাময়ে বিচাৰিলেহেঁতেন, মা আবাদনাহুম, তেতিয়া আমি এই ফিৰিস্তাসকলক বা মহিলা আইডলসকলক লা
আবাদনাহুম, আমি সিহঁতৰ ইবাদত নকৰিলোহেঁতেন, আমি সিহঁতৰ গোলামী নকৰিলোহেঁতেন। আল্লাহে কৈছে মা লাহুম বিজালিকা মিন ইলমিন, মা লাহুম, আল্লাহ কর্তৃপক্ষ তরফৰ পৰা কৈছে মা লাহুম, সিহঁতৰ নাই বিজালিকা, এই সন্দৰ্ভত এই ফিৰিস্তাসকলক যে ফেমিনিন বুলি কৈছে, আল্লাহে কন্যা সন্তান গ্ৰহণ কৰে বুলি কৈছে, এই দিশসমূহৰ বিষয়ে আল্লাহে কৈছে মা লাহুম বিজালিকা মিন ইলমিন, এই বিষয় সন্দৰ্ভত সিহঁতৰ প্ৰকৃততে কোনো জ্ঞানেই নাই। ইন্নাহুম ইল্লা ইয়াখরুদুন, বরং সিহঁতে আন একো করা নাই, ইল্লা ইয়াখরুদুন, সিহঁতে আন্দাজৰ ভিত্তিত, অনুমানৰ ভিত্তিত এই কথা বতৰাবোৰ কৈছে। অনুমান নিশ্চিতভাৱে হ'ব লাগিব, যিহেতু ফিৰিস্তাসকলক ফেমিনিন জেণ্ডাৰ বুলি অভিহিত কৰিছে, য'ত ফিৰিস্তা আল্লাহৰ এক মানুহৰ বাবে অদৃশ্য সৃষ্টি, আমি ফিৰিস্তাক দেখা নাপাওঁ। যদি আমি ফিৰিস্তাক দেখাই নাপাওঁ, তেন্তে কিহৰ ভিত্তিত আমি ফিৰিস্তাসকলক ফেমিনিন জেণ্ডাৰ বুলি তেওঁলোকে দাবী কৰে? গতিকে আল্লাহে কৈছে তেওঁলোকে অনুমান, আন্দাজৰ ভিত্তিত সিহঁতে প্ৰকৃততে কথা কয়। আম আতাই না হুম কিতাবান, আল্লাহে প্ৰশ্ন কৰিছে, অথবা আম আতাই না হুম কিতাবান, আমি কি সিহঁতক কোনো কিতাপ দিছোঁ নেকি, মিন কাবলিহি, ইয়াৰ আগতে, আল্লাহৰ প্ৰশ্ন, সিহঁতে যে এই কথা বতৰাবোৰ কৈ আছে ফিৰিস্তাসকলৰ সন্দৰ্ভত, আল্লাহে কন্যা সন্তান গ্ৰহণ কৰা সন্দৰ্ভত ইত্যাদি কথা বতৰাবোৰ যে সিহঁতে কৈ আছে, আল্লাহে প্ৰশ্ন কৰিছে, আম আতাই না হুম কিতাবান মিন কাবলিহি, ইয়াৰ আগতে কি আমি সিহঁতক কোনো কিতাপ দিছোঁ নেকি, ফাহুম বিহি মুস্তাম চেকুন, যি কিতাবক লৈ, ফাহুম বিহি, যে সিহঁতে বিহি সেই কিতাবক লৈ, মুস্তাম চেকুন, যে সিহঁতে খামুচি মাৰি সেই কিতাপ ধৰি লৈ, সেই কিতাপৰ পৰা সিহঁতে কথা বতৰাবোৰ কৈ আছে নেকি, সেই দিশটো কৈছে। আল্লাহে প্ৰশ্ন কৰিছে এই সন্দৰ্ভত কি আমি সিহঁতক কোনো কিতাপ দিছোঁ নেকি, যি কিতাপ সিহঁতে ধৰি ৰাখি সেই কিতাপৰ ভিত্তিত যে কথা বতৰাসমূহ কৈছে নেকি, এনেধৰণৰ আমি কোনো কিতাপ দিয়া নাই, আল্লাহে কৈছে। গতিকে প্ৰশ্ন কৰিছে সিহঁতৰ এই কথা বতৰাৰ সন্দৰ্ভত আমি কি সিহঁতক কোনো ধৰণৰ কিতাপ দিছোঁ নেকি। বাল কালু, বৰং সিহঁতে কয়, ইন্না ৱাজাদনা আবাআনা আলা উম্মাতিন, চাওক খুব গুৰুত্বপূৰ্ণ দিশ এটি ইয়াত আল্লাহে উল্লেখ কৰিছে, যিটো দিশৰ প্ৰতি আমি কেৱল সেই পুৰণিকলীয়া তেওঁলোকে কথাখিনি কৈ থকা কথা নহয়, ইয়াৰ বাস্তৱতা আমি বুজিব লাগিব, আমাৰ বাবে ইয়াৰ পৰা কি মেছেজ আছে। যিহেতু কোৰাণ মজিদ আমাৰ পাঠ্য, আমাৰ বাবে আল্লাহে নাজিল কৰিছে, গতিকে ই কেৱল যদি ইয়াক আমি আছাতিৰুল আউৱালিন, পুৰণা পুৰণিকলীয়া যদি কিচ্ছা কাহিনী বুলি আমি ধৰি ৰাখোঁ, তেন্তে আমাৰ বাবে এই কোৰাণ কেতিয়াও এফেক্টিভ নহয়। কোৰাণ আমি সদায় কৈ আহিছোঁ ই সৰ্বকালৰ, ই অতীতৰ কথা কয়, বৰ্তমানৰ কথা কয়, ভৱিষ্যতৰ কথা কয়, একেলগে তিনিটা কালৰ বিষয়ে কোৰাণ মজিদে কথা কয়। গতিকে আমি ইতিমধ্যে যিসমূহ প্ৰসংগৰ বিষয়ে মহান আল্লাহে উল্লেখ কৰিছে, সেই প্ৰসংগসমূহ আমি বিশ্লেষণ কৰি চোৱাৰ চেষ্টা কৰিব লাগে যে ইয়াৰ পৰা প্ৰকৃততে আমাৰ বাবে কি মেছেজ আছে। এনেধৰণৰ কথা কোৱা লোকসকলে, তেওঁলোকে এতিয়া ইয়াত উল্লেখ কৰিছে, বাল কালু, বৰং সিহঁতে কয়, ইন্না ৱাজাদনা, নিশ্চিতভাৱে আমি পাইছোঁ, আবাআনা, আমাৰ পূৰ্বপুৰুষসকলক, আলা উম্মাতিন, এনে এটি জাতিৰ ওপৰত, ৱা ইন্না, আৰু নিশ্চয় আমি, আলা আছাৰিহিম মুহতাদুন, ৱা ইন্না, আৰু নিশ্চয় আমি, আলা আছাৰিহিম, সিহঁতৰ পদাংকক, সিহঁতে দেখুৱাই যোৱা পথকে, অৰ্থাৎ পৰম্পৰা, মুহতাদুন, তাতে আমি পৰিচালিত হৈ আছোঁ। প্ৰিয় দৰ্শকবৃন্দ, আমি সদায় কৈ আহিছোঁ যে পৰম্পৰা যে আমি পৰিত্যাগ কৰিবৰ বাবে আমি আহ্বান কৰি আছোঁ। কোৰাণ মজিদৰ তথ্য সহকাৰে আপোনালোকেও বিবেচনা কৰক, আমি সদায় কৈ আহিছোঁ যে পৰম্পৰাই কেতিয়াও বাস্তৱতাৰ দিশ নেদেখুৱায়। এই দিশসমূহত
আল্লাহর বিরুদ্ধে অভিযোগ অনা লোকসকলে তেওঁলোকে যুক্তি প্ৰদৰ্শন কৰি কৈছে যে নিশ্চিতভাৱে আমি আমাৰ পূৰ্বপুৰুষসকলক এনে এটি জাতি হিচাপত পাই আহিছোঁ আৰু তেওঁলোকে দেখুৱাই যোৱা পথকে আমি প্ৰকৃততে অনুসৰণ কৰি আমি সেই পথতেই পৰিচালিত হৈ আছোঁ। এই হৈছে পৰম্পৰাৰ কুপ্ৰভাৱ। আমাৰ ক্ষেত্ৰত এই আয়াত আমি কেনেধৰণে চাম, আমি সদায় কৈ আহিছোঁ আমি কোৰাণ মছজিদৰ বাহিৰৰ গৰিষ্ঠ সংখ্যক লোক যিসকলে মানুহে সৃষ্টি কৰা ধৰ্মৰ ওপৰত প্ৰতিষ্ঠিত হৈ আছে, সেই ধৰ্ম কিন্তু পৰম্পৰাগতভাৱে আহি আছে। যুগ যুগ ধৰি আমাৰ পূৰ্বপুৰুষসকলে চলাই অহা ধৰ্মনীতিৰ ওপৰতে আমাৰ গৰিষ্ঠ সংখ্যক লোক আমি ফলো কৰি চলি আছোঁ, তেওঁলোকৰ পদাংক অনুকৰণ কৰি আমিও পৰিচালিত হৈ আছোঁ গৰিষ্ঠ সংখ্যক মানুহ। সেই পৰম্পৰা কেতিয়াও কিন্তু আল্লাহৰ নাজিল কৰা কথা বতৰাৰ ওপৰত পৰম্পৰা নচলে কেতিয়াও। তেওঁলোকে যি আইডল ৱৰশ্বিপিঙৰ বিষয়ে আল্লাহে উল্লেখ কৰিলে তেওঁলোকে ক্লিয়াৰ কৰিছে এই আইডল ৱৰশ্বিপিং এনেধৰণৰ মূৰ্তিক ৱৰশ্বিপ কৰা দিশটো তেওঁলোকে কৈছে যে আমাৰ পূৰ্বপুৰুষসকলক আমি দেখি আহিছোঁ এটি জাতি হিচাপে আৰু সিহঁতে দেখুৱাই যোৱা পদাংকই প্ৰকৃততে আমি অনুসৰণ কৰি আমি পৰিচালিত হৈছোঁ। মুহতাদিন চাওক হিদায়ত শব্দ ইয়াত ব্যৱহৃত হৈছে, গতিকে কোৰাণ মছজিদৰ আমি হিদায়ত বুলি কোৱা লাগিলে আমাৰ কনচেপ্ট এটি বেলেগ ধৰণৰ হৈ যায়। হিদায়ত আমি কৈ আছোঁ, আমি বুজাৰ চেষ্টা কৰিবলৈ হিদায়ত শব্দৰ অৰ্থ হৈছে পৰিচালনা, গাইডেন্স। গতিকে তেওঁলোকে কৈছে যে আমাৰ পূৰ্বপুৰুষে দেখুৱাই যোৱা গাইডেন্সতেই আমি চলি আহি আছোঁ। গতিকে প্ৰিয় দৰ্শকবৃন্দ, কোৰাণ মছজিদৰ আয়াতসমূহ যিহেতু এই কোৰাণ মছজিদ আমাৰ পাঠ্য হয়, আল্লাহে আমাৰ বাবে নাজিল কৰিছে, গতিকে প্ৰতিটো আয়াত আমাৰ ক্ষেত্ৰত আমি তুলনা কৰি চাব লাগে। কেৱল পুৰণিকলীয়া কিস্সা কাহিনী হিচাপে যদি আমি কোৰাণ মছজিদক ধৰি ৰাখোঁ তেতিয়া কোৰাণ মছজিদে আমাক তিল মানুহ স্পৰ্শ নকৰে, কেতিয়াও আমাক পৰিশুদ্ধি নকৰে, কেতিয়াও আল্লাহে আমাক পৰিচালিত নকৰে এই দিশত যদি আমি এই কোৰাণ মছজিদত সেই শ শ হাজাৰ হাজাৰ বছৰৰ আগতে আমাৰ বাৰ্তাবাহকৰ ওপৰত নাজিল কৰা এখন ধৰ্মীয় পুথি বুলি যদি আমি বিবেচনা কৰি থাকোঁ তেতিয়া আমি সাধু বুঢ়ীয়াৰ সাধু কথা শুনা আৰু কোৰাণ মছজিদ পঢ়াৰ মাজত কোনো পাৰ্থক্য নাই। গতিকে এই বাস্তৱতাসমূহ প্ৰিয় দৰ্শকবৃন্দ, আমি বিশ্লেষাত্মক দৃষ্টিভংগীৰে যদি প্ৰতিটো আয়াত আমি চিন্তা চৰ্চা কৰোঁ ইনশাআল্লাহ কোৰাণ মছজিদৰ আয়াতে আমাৰ বাবে মেছেজ দিব আৰু সেই মেছেজক আমি যদি খামুচি ধৰি সকলো ধৰণৰ কোৰাণৰ বাহিৰত আল্লাহে নোকোৱা কথাসমূহ পৰিত্যাগ কৰি যদি আমি একনিষ্ঠভাৱে আল্লাহৰ কিতাপৰ প্ৰতি সমৰ্পিত হওঁ ইনশাআল্লাহ তেনেলোকক আল্লাহে পৰিচালিত কৰিব, আল্লাহে সঠিক পথত লৈ গৈ থাকিব। তাৰপিছত কৈছে ৱা কাজালিকা, ৱা কাজালিকা আৰু এনেধৰণেই মা আৰচালনা মিন কাবলিকা ফি কাৰিয়াতিন আৰু এনেধৰণেই আশাৰিহিম মুহতাদিন ৱা কাজালিকা আৰু এনেধৰণেই মা আৰচালনা আমি প্ৰেৰণ কৰা নাছিলোঁ। নেগেটিভত বুজাইছে প্ৰকৃততে আল্লাহে প্ৰেৰণ কৰিছিলে কিন্তু কিয় নেগেটিভত কৈছে আমি আয়াতটো কমপ্লিট কৰিলে আমি ইনশাআল্লাহ ক্লিয়াৰ হ'ব। আল্লাহে কৈছে ৱা কাজালিকা মা আৰচালনা আৰু এনেধৰণেই আমি প্ৰেৰণ কৰা নাছিলোঁ মিন কাবলিকা তোমাৰ আগতেই ফি কাৰিয়াতিন কোনো জনপদ কোনো নগৰীসমূহৰ মাজলৈ মিন নাজিৰিন কোনো সতৰ্ককাৰী ইল্লা একচেপ্ট কালা একচেপ্ট কৈছিল মুতৰাফুহা সেই জনপদ সেই নগৰীৰ মুতৰাফুহা তাৰ যিসকল লিডাৰ আছিল মুখীয়াসকল যিসকল আছিল তেওঁলোকে কৈছিল ইন্না ৱাজাদনা
নিশ্চয় আমি পাইছো আবা আনা আমার পূর্বপুরুষসকলক আলা উম্মাতিন এনে এটি জাতির উপরত ওয়া ইন্না আর নিশ্চয় আলা আসারিহিম আর নিশ্চয় আলা আসারিহিম আর সিহঁতর দেখুৱাই যোৱা পথ আসারিহিম সিহঁতর পদাঙ্কর উপরতেই মুক্তাদিন আমি মুক্তাদি শব্দ আহিছে চাও অনুসরণ করা সিহঁতর পথর উপরতেই আমি মুক্তাদি হয়ে আছো অর্থাৎ তেওঁলোকর পূর্বপুরুষসকলে যি করে গৈছে যেনে ধরনের বিশ্বাস করে গৈছে যেনে ধরনের কথা বতরা কই গৈছে তেওঁলোকর পদাঙ্ক তেওঁলোকে দেখুৱাই যোৱা পথরেই মুখ্য লোকসকলে নগরীর মুখ্য লোকসকলে কয় যে আমি হিহতে দেখুৱাই যোৱা পথরেই আমি প্রকৃততে মুক্তাদি হৈ আছো অর্থাৎ আমি অনুসরণ করে আছো হিহতক এই হাতর দ্বারা বুঝাব বিচাৰিছে যে এনে কোনো ধরনের সতর্ককারী অর্থাৎ সতর্ককারী কোন আল্লাহে মনোনীত করা নবী রসুলসকলের বিষয়ে কৈছে এনে কোনো নবী রসুল কোনো সতর্ককারী হারি যোৱা নাই যি সতর্ককারী যি জনপদর মাজলৈ বা যি নগরীর মাজলৈ আল্লাহে প্রেরণ করেছিল সেই নগরীর মুখিয়াল সকলে তেওঁলোকক কোৱা না কৈছিল যে তুমি এতিয়া যি বার্তা লৈ আহিছা আল্লাহৰ এই বার্তার কথা নহয় প্রকৃততে আমি আমার পূর্বপুরুষসকলক আমি এটি উম্মত হিসাবে পাইছিলো এটি জাতি হিসাবে পাইছিলো তেওঁলোকৰ যি বিশ্বাস তেওঁলোকৰ যি আমল তেওঁলোকে দেখুৱাই যোৱা পথকেই আমি অনুসরণ করে আছো অর্থাৎ আমি মুক্তাদি হয়ে আছো গতিকে চাওক প্রিয় দর্শকবৃন্দ কোনো এটি অঞ্চলের কোনো এখন নগরীর বা কোনো এক জনপদর গরিষ্ঠ সংখ্যক লোককেই প্রকৃততে পথভ্রষ্ট করে তার মূল মুখিয়াসকলে গতিকে এই মুখিয়াসকলের কথা আল্লাহর কিতাবর আধারত আমি আজির প্রেক্ষাপটতো আমার সমাজের মুখিয়া কোন আমি কাক মুখ্য লোকসকল বলে ভাবো নিশ্চিতভাবে আমার ধর্মীয় মুখিয়াসকল কোন আর অধিক বেশি খুলি কবর বাবে ভাল লাগা নাই আমি যিসকলে ধর্মীয় কথা বতরায় আমার সমাজ পরিচালিত করে আহিছে তেওঁলোকেই প্রকৃততে বিপদগামী সেইভাবে তেওঁলোকে আল্লাহর পথর বাহিরর পথসমূহ আমাক দেখুৱাই আছে যার বাবে সেই মুখিয়াল সকলে সমাজের গরিষ্ঠ সংখ্যক লোককেই বিপথে পরিচালিত করেছে এই আয়াত যদি আমি তুলনা করো যেহেতু এই আয়াতত কৈছে আল্লাহে আমি এনে কোনো ধরনের সতর্ককারী অর্থাৎ নবী রসুল আমি প্রেরণ করা নাই ইল্লা একসেপ্ট কালা মুত রাফু হা হা দি সেই নগরক বুঝাইছে মুত রাফু হা সেই নগরের মুরব্বী মুখিয়াল সেই মুখিয়াল সকলে কৈছিল যে নিশ্চয় ওয়াজাদনা আমি পাইছো আবানা আমার পিতৃপুরুষ পূর্বপুরুষসকলক আলা উম্মাতিন এনে এটি জাতির উপরত ওয়া ইন্না আলা আসারিহিম আর নিশ্চয় আমি আসারিহিম সিহঁতে দেখুৱাই যোৱা পথর উপরত মুক্তাদিন আমি মুক্ত হৈ আছো গতিকে সেই জনপদ সেই নগরী লোকসকলক পথভ্রষ্ট প্রকৃততে কোনে করেছে সেই অঞ্চলের মুখিয়ালসকলে গতিকে প্রিয় দর্শকবৃন্দ এই বিষয়বস্তু আল্লাহে কোৱা কথা বতরাসমূহ আমি বর্তমানলৈ অনার চেষ্টা করুয়া হোক আমার নিজের সত্যি তুলনা করুয়া হোক আমার সমাজের সত্যি তুলনা করুয়া হোক তেতিয়াহে এই বিষয়বস্তুবোৰ কোরআন মজিদর আয়াতে আমাক স্পর্শ করিব অন্যথা কোরআন মজিদে আল্লাহর অনুমতি যেতিয়ালৈকে নহব কোনো মানুহৰ ওপৰত কোনো ধৰণৰ ৰিয়েক্ট নকৰে কোরআন মজিদে কোরআন মজিদ সাধারণ এখনি কিতাব নহয় কোনো মানুহে লিখা মানুহে রচনা করা কিতাব নহয় স্বয়ং আকাশমণ্ডল তথা পৃথিবী সৃষ্টিকর্তাৰ পৰা নাজিল হোৱা এখন কিতাব গতিকে এই কিতাবখনক
আমি সাধারণ কিতাবর আকার দেখিলেও ইয়ার ভিতর যুক্ত কথা আলৌকিকতা আছে সেই কথা বতরা আপনার আমি পৃথিবীর কিতাবর সত্যি আমি তুলনা করলে নহব। এই কিতাবর ভিতর মেসেজ মানুষের হৃদয়ত খলকনি সৃষ্টি করিবর বাবে, মানুষক রিয়াকশন করিবর বাবে, মানুষ এক নিষ্ঠভাবে এজন সৃষ্টিকর্তার প্রতি পূর্ণভাবে সমর্পিত হব লাগিব। তেও জীবনের সকল ধরনের জীবন মৃত্যু যিমান আনুষ্ঠানিকতা যিমান যি করে আছে গোটেইবুর আল্লাহর প্রতি সমর্পিত করিব লাগিব। আমি পড়ি থাকো ইন্না সালাতি ওয়া নুসুকি ওয়াল মাহইয়া ওয়াল মামাতি লিল্লাহি রাব্বিল আলামিন। আমি পড়ু একো বুঝি না পাও সেইভাবেই তো বিষয়বস্তুবুরে আমাক রিয়্যাক্ট করা নাই। গতিকে প্রিয় দর্শকবৃন্দ, আমি আহ্বান জানাম, আহক আল্লাহর কিতাবর মাজলৈ আহক, বাস্তবতার মাজলৈ আহক। পরম্পরায় কেতিয়াও বাস্তবতার দিশ নেদেখুয়ায়, সেই মহাকাল আহিবই, আল্লাহর নিরপেক্ষ বিচার হবই। আর আমি পাই আইছো ইতিমধ্যে আমার দেহর প্রত্যেকের ইন্ডিভিজুয়াল আমার অঙ্গ প্রত্যঙ্গই আমার বিরুদ্ধে সাক্ষী দিব, কত আমি হারি যাওয়ার আর সুবিধা পাম। গতিকে সেই মহাসময় অহার আগতে আমি আহ্বান জানাইছো প্রিয় দর্শকবৃন্দ, সকল ধরনের ধর্মীয় কথা বতরা উপর যদি আমি পরম্পরাক যদি আমি প্রাধান্য দিউ, এই আয়াতত কোৱাৰ দৰে আমার পূর্বপুরুষসকলে দেখুৱাই যোৱা পথক যদি আমি অনুসরণ করে চলু, পূর্বপুরুষসকলে দেখুৱাই যোৱা পথর যদি আমি মুক্তাদি হৈ থাকো, জাহান্নামৰ জুইৰ পৰা কোনেও বচাব নোৱাৰে সেইদিনা। গতিকে ভয় কৰিবলৈ শিকোৱা হওক প্ৰিয় দৰ্শকবৃন্দ, আমি আহ্বান জানাইছো সকলোকে, জাতি ধর্ম বর্ণ নির্বিশেষে, যেহেতু আল্লাহৰ এই কিতাব আল্লাহে সমগ্র মানব জাতির বাবে প্রেরণ করেছে, গতিকে সকল মানব জাতির সকল সদস্যকে আমি আকুণ্ঠ আহ্বান জানাইছো, আহক আল্লাহর দ্বারা নাজিলকৃত এই কিতাবর মাজলে আহক, মূল বাস্তবতার মাজলে আহক নিজের কল্যাণের বাবে, অন্যথা বিপদ কিন্তু অনিবার্য। ইয়ার পাছৰ আয়াতত কৈছে কয়লা আওয়া লাউ জিতুম বি আহদা মিম্মা ওয়াজাদতুম আলাইহি আবাআকুম। গতিকে বার্তাবাহক যিয়ে আল্লাহর রিসালতর দায়িত্ব বহন করেছে, যিয়ে আল্লাহর বাণী প্রেরণ করেছে, সন্মুখত এনে ধরনের কথা কোয়া আইডল ওয়ার্শিপার আছে, তেওঁলোকক কবলৈ কৈছে কয়লা কোয়া আওয়া লাউ জিতুম, যদি জিতুকুম, যদি তোমালোকৰ প্ৰতি লৈ অহা যায় বি আহদা, এনে এক পথ, এনে এক পৰিচালনা পদ্ধতি, মিম্মা ওয়াজাদতুম আলাইহি আবাআকুম, মিম্মা ওয়াজাদতুম আলাইহি আবাআকুম, তোমালোকৰ পূৰ্বপুৰুষসকলৰ পৰা পোৱা তোমালোকৰ পথতকৈ যদি এটি উত্তম পথ লৈ অনা হয়, তেন্তে প্রশ্ন করেছে যে তেতিয়া তোমালোকে গ্রহণ করবা নেকি। কালু, এই প্রস্তাব দিয়ার লগে লগে সেই লোকসকলে কয় কালু ইন্না বিমা উরসিল তুম বিহি, ইন্না নিশ্চয় বিমা উরসিল তুম বিহি, যে তুমি তোমালোক যি বিষয়বস্তুক লৈ তোমালোক প্রেরিত হয়েছা, অর্থাৎ যি আল্লাহর মেসেজ লৈ তোমালোকে প্রেরিত হয়েছা, কাফিরু না, আমি বিশ্বাস নকরো, ফ্ল্যাট রিফিউজ। পরম্পরা চাও, পরম্পরা কিমান এক সাংঘাতিক বস্তু, আল্লাহর কিতাবর মেসেজ লৈ আহক আর পরম্পরা ধর্মনীতিত চলি থকা লোকসকলের প্রতি আহ্বান জানাওক যে চাও, যি পরম্পরা যি ধর্মনীতিত তোমালোক চলি আহিছা তাতকৈ যদি মই এই উত্তম আল্লাহর কথা বতরার দিক এটি লৈ আহোঁ, তেতিয়া তোমালোকে কি ডিসিশন লবা। লগে লগে ইয়াত কৈছে যে কালু, তেতিয়া সিহঁতে কয় বা কব ইন্না বিমা উরসিলতুম, নিশ্চিতভাৱে
তুমি যি বিষয়বস্তুক লৈ তুমি প্ৰেৰিত হৈছা, বিহি যি বিষয়বস্তু অৰ্থাৎ আল্লাহৰ কিতাপ আল্লাহৰ কোৰআন বিহি কাফিৰুন, তেওঁলোকে স্পষ্ট কৈছে যে ইয়াক আমি বিশ্বাস কৰিব নোৱাৰোঁ। নম পৰম্পৰাই আমি চলিব লাগিব। গতিকে প্ৰিয় দৰ্শকবৃন্দ, আয়াতৰ বাস্তৱতা আমি বুজাৰ চেষ্টা কৰোঁ আহক। এনেধৰণৰ চৰিত্ৰবোৰ আমাৰ নিজৰ লগত তুলনা কৰি চাওঁ আহক। আমি প্ৰকৃততে এনেধৰণৰ অভিযোগৰ আওতাৰ ভিতৰত আমি পৰিছোঁনে নাই, সেই দিশটো নিৰপেক্ষ দৃষ্টিভংগীৰে আহক প্ৰত্যেকে আমি নিজৰ সৈতে তুলনা কৰোঁ যে পৰম্পৰাক আমি প্ৰাধান্য দি আছোঁ নে আল্লাহে প্ৰেৰণ কৰা এই বাস্তৱ কথা বতৰাক আমি প্ৰেৰণ কৰি আছোঁ, এই পালন কৰি আছোঁ। এই দিশটো যাকেই আল্লাহে বুজাৰ তৌফিক দিব তেনেলোকে নিশ্চিতভাৱে পৰম্পৰা ত্যাগ কৰি বাস্তৱতাৰ দিশলৈ আহিবই লাগিব। গতিকে আলহামদুলিল্লাহ, প্ৰিয় দৰ্শকবৃন্দ, সময়ৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ আজিৰ এই অনুবাদ চৰ্চাৰ ধাৰাবাহিকতা আমি ইমানতে সমাপ্ত কৰিব বিচাৰিছোঁ। ইনশাআল্লাহ পৰৱৰ্তী খণ্ডত পৰৱৰ্তী আয়াতৰ পৰা আমি আগবাঢ়ি যোৱাৰ চেষ্টা কৰিম। ৰাব্বানা আমান্না বিমা আনজালতা ওয়াত্তাবায়না ৰাসূল ফাকতুবনা মা আস-শাহিদিন ওয়া মা আলাইনা ইল্লাল বালাগ ওয়া মা তাওফীক ইল্লা বিল্লাহ। সালামুন আলাইকুম।